অহা 26 নৱেম্বৰৰ পৰা নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰত অনুষ্ঠিত হ'ব নলবাৰী ৰাস মহোৎসৱ। উল্লেখযোগ্য যে 90তম নলবাৰী ৰাস মহোৎসৱৰ বাবে এতিয়া নলবাৰী হৰিমন্দিৰত চলিছে ব্যাপক প্ৰস্তুতি। সহযোগে প্ৰথমে পৰিৱেশটো দেখুৱাব। এয়া হৈছে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰত অনুষ্ঠিত হ'বলগীয়া যি মৃন্ময় মূৰ্তি প্ৰধান যি ৰাস মহোৎসৱ আৰু এই বেলি যিহেতু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱত তিনিটাকৈ ৰাসৰ সমাহাৰ ঘটিব, যাৰ বাবে এতিয়া আচলতে উদ্যোক্তাসকলে যথেষ্ট ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। সহযোগে সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাব। যিহেতু মাজত মাত্ৰ কেইটামান দিনহে বাকী আছে, তাৰ বাবে এতিয়া দিনে নিশাই আচলতে বিভিন্ন কাম কৰাত ব্যস্ত হৈ পৰিছে উদ্যোক্তাসকল। সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ। যিহেতু উত্তৰ পূব ভাৰতৰ অন্যতম যি ধৰ্মীয় অনুষ্ঠান নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰত যি ৰাস মহোৎসৱত আচলতে প্ৰতিটো দিনত লক্ষ লক্ষ ভক্তৰ সমাগম হয়, যাৰ বাবে এতিয়া লক্ষ লক্ষ ভক্তক আদৰিবলৈ সাজু হৈ উঠিছে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰ সমিতি। সামগ্ৰিকভাৱে কথাখিনি পাতিবলৈ চেষ্টা কৰিম। যি মন্দিৰ পৰিচালনা সমিতিৰ সম্পাদকগৰাকী আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। মাজত মাত্ৰ কেইটামান দিন বাকী আছে, এইবেলি কেনেধৰণৰ কাৰ্যসূচী ৰখা হৈছে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰৰ ৰাস মহোৎসৱত? শ্ৰী শ্ৰী হৰিমন্দিৰ নলবাৰী ৰাস মহোৎসৱৰ বাবে 90 সংখ্যক ৰাস মহোৎসৱত এইবাৰ আমাৰ ৰাস মহোৎসৱত নতুনত্ব হিচাপে থাকিব আমাৰ মৃন্ময় মূৰ্তিৰ উপৰিও জীৱন্ত ৰাস আৰু পুতুলা নাচৰ জৰিয়তে কৃষ্ণলীলা প্ৰদৰ্শন কৰা হ'ব। কিমান বাজেট নিৰ্ধাৰণ কৰা হৈছে নেকি বা বাজেট নিৰ্ধাৰণ কৰা হৈছে নেকি? ঈদটোত বাজেটটো এতিয়া সম্পূৰ্ণকৈ নিৰ্ধাৰণ কৰা হোৱা নাই, যদিও ইয়াত প্ৰায় 70 লাখমান টকাৰ ইয়াত বাজেট নিৰ্ধাৰণ কৰা হ'ব বুলি ধাৰণা কৰা হৈছে। কি কি বিশেষ থাকিব বুলি? বিশেষ থাকিব এইবাৰ আমাৰ অসম বুৰঞ্জী ক্ষেত্ৰ মৃন্ময় মূৰ্তি, ইয়াত থাকে কুমাৰ ভাস্কৰ বৰ্মাৰ 15 ফুট ওখ মৃন্ময় মূৰ্তি, লাচিত বৰফুকনৰ 15 ফুট ওখ মৃন্ময় মূৰ্তি আৰু শিলাৰায় 15 ফুট ওখ মৃন্ময় মূৰ্তি থাকিব। ইয়াৰ উপৰি পুতুলা নাচৰ নাট প্ৰদৰ্শন হ'ব, তাত কৃষ্ণৰ ৰাসলীলা একাধিক্ৰমে দেখুওৱা হ'ব আৰু জীৱন্ত ৰাসৰ কৃষ্ণ ৰাসলীলা প্ৰদৰ্শন কৰা হ'ব। প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশে প্ৰস্তুতি প্ৰায় 90% প্ৰায় সম্পূৰ্ণ হৈছে। চ' এইবেলি ৰাস মহোৎসৱত কৃষ্ণ আহিব, মহাভাৰতৰ যি অভিনেতা কৃষ্ণ আহিব, কোনটো দিনত উপস্থিত থাকিব? এইটো আমাৰ 26 নৱেম্বৰত ৰাসৰ শুভ উদ্বোধন হ'ব, এই শুভ উদ্বোধনতো নিশ্চিত অতিথি হিচাপে ইয়াত উপস্থিত থাকিব। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। যিহেতু নলবাৰী ৰাস মহোৎসৱ বুলি ক'লে মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱ আৰু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱত এইবেলি জীৱন্ত ৰাসৰ লগতে ভাওনা আৰু কেইবাটাও আচলতে নতুন সমাহাৰ থাকিব। অন্যহাতে উল্লেখ কৰিব বিচাৰিছোঁ যে নলবাৰী ৰাস মহোৎসৱত যিহেতু ভ্ৰাম্যমানৰ মহাযুদ্ধ হয়, এইবেলিও নলবাৰী ৰাস মহোৎসৱত প্ৰায় 13খনকৈ ভ্ৰাম্যমান থিয়েটাৰে নলবাৰী ৰাস মহোৎসৱত যি নাট প্ৰদৰ্শন কৰিব। অন্যহাতে উল্লেখ কৰিব বিচাৰিছোঁ যে যথেষ্ট আচলতে যিহেতু ব্যয়বহুল নলবাৰী ৰাস মহোৎসৱ আৰু প্ৰতিটো দিনত আচলতে যিহেতু যথেষ্ট লোক সমবেত হ'ব, তাৰ বাবে বিভিন্ন ধৰণৰ আচলতে নিৰাপত্তাৰ দিশটোতো যথেষ্ট গুৰুত্ব প্ৰদান কৰি আছে প্ৰতি বছৰে। মই নিৰাপত্তাৰ দিশটোৰ কথাও পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, পুনৰ আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ। নিৰাপত্তাৰ দিশটোত যিহেতু যথেষ্ট লোক উপস্থিত হ'ব, নিৰাপত্তাৰ দিশটোত কেনেধৰণৰ ব্যৱস্থা কৰা হ'ব? 89তম ৰাস মহোৎসৱত নলবাৰী ৰাস মেলাত জনসমুদ্ৰৰ দৰে ইয়াত পৰিণত হৈছিল। বিভিন্ন ঠাইৰ পৰা অসমৰ বিভিন্ন চুককোণৰ পৰা ইয়াত ভক্তৰ সমাগম হৈছিলে। যোৱাবেলিও আমি ইয়াত নিৰাপত্তাৰ দিশত পুলিচ প্ৰশাসন, জিলা প্ৰশাসন আৰু আমাৰ ৰাস মহোৎসৱে গঠন কৰি দিয়া শান্তি ৰক্ষা বাহিনীয়ে সুন্দৰকৈ পৰিচালনাটো কৰিছিলে। ইয়াত কোনো ধৰণৰ হাই হাল্লা বা কোনো ধৰণৰ অশান্তিৰ সৃষ্টি হোৱা নাছিলে। ধন্যবাদ জনাইছোঁ, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে যিহেতু মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু এতিয়া এনেদৰে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰত দেখিবলৈ পোৱা গৈছে 90তম ৰাস মহোৎসৱৰ বাবে পূৰ্ণ প্ৰস্তুতি চলা। আৰু যদি সহযোগে সম্ভৱ হয় কিছু কিছু দৃশ্যাংশ দেখুৱাব, কাৰণ যিহেতু মৃন্ময় মূৰ্তি প্ৰধানে যি ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱৰ বাবে এতিয়া প্ৰতিগৰাকী আচলতে শিল্পীয়ে হওক বা বিভিন্ন কাৰ্যকৰ্তাই ইয়াত যথেষ্ট কাম কৰা পৰিলক্ষিত হৈছে আৰু দুই এটা দিনত প্ৰায় সম্পূৰ্ণ হৈ উঠিব। যিহেতু ইয়াত বৃহৎ আকাৰৰ পেণ্ডেলকে ধৰি প্ৰতিটো দিশ সাজু কৰি তোলা হৈছে। ইতিমধ্যে আমাক সম্পাদকগৰাকীয়ে জনোৱা অনুসৰি যি নলবাৰী ৰাস মহোৎসৱত এইবেলি যি উদ্বোধনীৰ অনুষ্ঠানত মহাভাৰতৰ যি জনপ্ৰিয় ধাৰাবাহিক যি মহাভাৰতত অভিনীত কৃষ্ণ আহিব আৰু কৃষ্ণক চাবলৈ আচলতে নলবাৰীত ৰাস মহোৎসৱৰ উদ্বোধনীৰ দিনটোতে যথেষ্ট লোকৰ সমাগম হ'ব বুলি ইতিমধ্যে আহ্বায়ক মণ্ডলীয়ে জানিবলৈ দিছে। আৰু সেই দিনটোৰ লগতে যি 13দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱৰ বাবে এতিয়া প্ৰতিগৰাকী ভক্তক আদৰিবলৈ সাজু হৈছে নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰ উদযাপন সমিতি।